25 কোটি টকা লোক আৰু বিজেপি লৈ আহক। আপৰ হাত বিধায়কলৈ বাম্পাৰ অফাৰ। ভাৰতীয় জনতা পাৰ্টিয়ে আমাৰ ইন সাত বিধায়কক 25-25 কৰোড় ৰূপে কা অফাৰ দিয়া। আম আদমী পাৰ্টি ছোৱাৰ ভাৰতীয় জনতা পাৰ্টিয়ে আনে কি অপাৰেচন লটাছ 2.0ৰ জৰিয়তে বিজেপিয়ে কেজৰিৱাল চৰকাৰ ভাঙিবলৈ চেষ্টা কৰাৰ গুৰুতৰ অভিযোগ। অপাৰেচন লটাছ 2.0 কি শুৰুৱাত কৰিহে ভাৰতীয় জনতা পাৰ্টি আম আদমী পাৰ্টি কি চুনি হুই চৰকাৰ কো গিৰাণে কি কোশিশ কৰি ৰহী হে। পিছলে কুছ দিনো মে আম আদমী পাৰ্টি কে সাত বিধায়কো কো ভাৰতীয় জনতা পাৰ্টি নে সম্পৰ্ক কিয়া। ভাৰতীয় জনতা পাৰ্টিৰ বিৰুদ্ধে ভয়ংকৰ অভিযোগ আনিছে আম আদমী পাৰ্টিয়ে। দিল্লীৰ আপ মন্ত্ৰী অতিশিয়ে এক সংবাদমেল যোগে অভিযোগ আনে যে বিজেপিয়ে দিল্লীত অপাৰেচন লটাছ 2.0 আৰম্ভ কৰিছে আৰু ইয়াৰ জৰিয়তে কেজৰিৱাল চৰকাৰ ভাঙিবলৈ চেষ্টা কৰিছে। সেই অনুসৰি দিল্লীত আম আদমী পাৰ্টিৰ 21জনকৈ বিধায়কৰ সৈতে সম্পৰ্ক কৰা বুলি জানিবলৈ দি ইয়াৰে 7জন বিধায়কক 25 কোটি টকাকৈ অফাৰ দিয়াৰ অভিযোগ উত্থাপন কৰিছে। আপৰ মন্ত্ৰীগৰাকীয়ে লগতে অভিযোগ কৰে যে যি যি ৰাজ্যত বিজেপি চৰকাৰ শাসনলৈ নাহে তাত টকা দি ভয় খুৱাই ধমকি দি ED CBI লগাই নিৰ্বাচিত হোৱাৰ চৰকাৰ ভঙাৰ চেষ্টা কৰে। বিজেপিয়ে ইতিমধ্যে মহাৰাষ্ট্ৰ, গোৱা, কৰ্ণাটক, অৰুণাচল প্ৰদেশ, মধ্যপ্ৰদেশত অপাৰেচন লটাছৰ জৰিয়তে নিৰ্বাচিত হোৱা চৰকাৰ ভাঙি দিয়া বুলি উল্লেখ কৰে আপ মন্ত্ৰীগৰাকীয়ে। ইয়ে অপাৰেচন লটাছ ভাৰতীয় জনতা পাৰ্টি পহিলি বাৰ নাই কৰ ৰহী হে। অপাৰেচন লটাছ ভাৰতীয় জনতা পাৰ্টি কা তৰিকা হে কি জিন জিন ৰাজ্যৰ মে উনকি চৰকাৰ নাই বনতি ৱো পইচা দেকৰ डरा कर, धमका कर, CBI और ED के केस करवा कर चुनी हुई सरकारों को गिराने की कोशिश करती है। भारतीय जनता पार्टी का ये ऑपरेशन लोटस कई राज्यों में चला है, जिसमें महाराष्ट्र, गोवा, कर्नाटका, अरुणाचल प्रदेश, मध्य प्रदेश में उन्होंने चुनी हुई सरकारों को गिराया है। और सिर्फ एक बार नहीं, कई राज्यों में तो कई कई बार विधायकों को खरीद कर धमका कर चुनी हुई सरकारों को गिराया है। दिल्ली में भी 2 बार भारतीय जनता पार्टी ऑपरेशन लोटस करने की कोशिश कर चुकी है। 2013 में जब आम आदमी पार्टी के 28 विधायक चुन के आए थे, तब भारतीय जनता पार्टी ने जी तोड़ कोशिश करी थी आम आदमी पार्टी के विधायकों को खरीदने की। आम आदमी पार्टी ने स्टिंग करके तब भारतीय जनता पार्टी के उपाध्यक्ष शेर सिंह डागर का एक स्टिंग देश के सामने रखा था कि वो आम आदमी पार्टी के विधायकों को खरीदने की कोशिश कर रहा है। न्यूज डेस्क, अहम लाइफ 24।